নমস্কাৰ, স্বাগতম জনাইছোঁ আসাম দেশীয় ইউটিউব চেনেলটোলৈ। মই যে আপোনাক মাজত লৈ আহিছোঁ অসম হিষ্ট্ৰীৰ দ্বিতীয় পাৰ্টটো, অৰ্থাৎ ইয়াৰ আগত মই এটা পাৰ্ট দিছোঁ, যদি আপোনালোকে চোৱা নাই চাব, আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে তাৰ আশা কৰি মই আজিৰ ক্লাছটো আৰম্ভ কৰিছোঁ। নমস্কাৰ, জয় অসম, সকলোৱে ভালদৰে শুনি যাব। 1 নম্বৰ, আৰ্য সংস্কৃতিৰ প্ৰবল পৃষ্ঠপোষক কোন আছিল? উত্তৰ, মহেন্দ্ৰ বৰ্মন। 2 নম্বৰ, অশ্বমেধ যজ্ঞ দুৱাৰ সমাপন কৰা ৰজাজনৰ নাম কি? উত্তৰ, মহেন্দ্ৰ বৰ্মন। 3 নম্বৰ, প্ৰথমে অসমত কোনে ঘোঁৰা ব্যৱহাৰ কৰিছিল? উত্তৰ, সুপ্ৰতিষ্ঠিত বৰ্মনে। 4 নম্বৰ, বৰ্মন বংশৰ শেষ ৰজা কোন আছিল? উত্তৰ, ভাস্কৰ বৰ্মন। পাঁচ নম্বৰ, কাৰ ৰাজত্বকালত চীনা পৰিব্ৰাজক হিউৱেনশ্বাক কামৰূপলৈ আহিছিল? উত্তৰ, ভাস্কৰ বৰ্মন। 6 নম্বৰ, ভাস্কৰ শব্দ কেতিয়া প্ৰচলন হৈছিল? উত্তৰ, ভাস্কৰ বৰ্মনৰ ৰাজত্বকালত। 7 নম্বৰ, শালস্তম্ভ বংশ কোনে প্ৰতিষ্ঠিত কৰিছিল? উত্তৰ, শালস্তম্ভই। 8 নম্বৰ, শালস্তম্ভ বংশৰ শক্তিশালী ৰজাজনৰ নাম কি? উত্তৰ, শ্ৰী হৰ্ষদেৱ। আজি মই 8টা দিলোঁ, অৰ্থাৎ ইয়াৰ আগত আৰু এটা পাৰ্ট দিছোঁ। মই এনেদৰে কম কমকৈ দি থাকিম যাতে আপোনালোকে মুখস্থ ভালকৈ কৰে, আৰু লগতে মোৰ চেনেলটো নতুন চেনেল, আপোনালোকে আগবঢ়াই নিব বুলি আশা কৰিছোঁ। সকলোৱে যাতে ভিডিঅ'টো চাই চেনেলটো ছাবস্ক্ৰাইব কৰে, কিয়নো মোক যাতে আপোনালোকে এনেদৰে সহায় কৰাৰ কাৰণে উৎসাহ যোগায়, তাৰে আশা কৰি মই আজি ইমানতে সমাপ্ত কৰিছোঁ। নমস্কাৰ, জয় অসম।